প্রথমতে সকলোকে নমস্কার জানাই আজি আপোনালোকৰ মাজলে কেতিয়াবা ইন্টাৰেষ্টিং জিকে কোৱেশ্চন আনসার লৈ আহিছো আশা কৰো আজি ভিডিওটো আপোনালোকে ভাল পাব আজি এক নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোনজন প্ৰধানমন্ত্ৰী মাত্ৰ 6 দিনৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছিল উত্তৰটো হৈছে অটল বিহাৰী বাজপেয়ী আজি দুই নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱী দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ উত্তৰটো হৈছে 22 এপ্ৰিল আজি তিনি নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত প্লাষ্টিক নোট ছপা কৰা হয় ইয়াৰ উত্তৰটো হৈছে অষ্ট্ৰেলিয়া দেশত আজি চাৰি নম্বৰ প্ৰশ্নটো হৈছে কোন জীৱই চকু বন্ধ কৰিও দেখি থাকে ইয়াৰ উত্তৰটো হৈছে উদ আজি পাঁচ নম্বৰ প্ৰশ্নটো হৈছে এনেকুৱা কি জীৱ আছে যাৰ তেজ নীলা ইয়াৰ উত্তৰটো হৈছে অক্টোপাস আজি ছয় নম্বৰ প্ৰশ্নটো হৈছে এজন মানুহৰ চিঞৰৰ মাত কিমান দূৰলৈ শুনিব পাৰে ইয়াৰ উত্তৰটো হৈছে অতি ক্ৰমেও 180 মিটাৰ আজি সাত নম্বৰ কুৱেশ্যনটো হৈছে আমি খোৱা খাদ্য মুখৰ পৰা পেট পাবলৈ কিমান সময় লাগে ইয়াৰ উত্তৰটো হৈছে 7 ছেকেণ্ড আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতত সকলোতকৈ প্ৰথম কোনটো বেংক স্থাপিত কৰা হৈছিল উত্তৰটো হৈছে বেংক অৱ হিন্দুস্তান আজি ন নম্বৰ প্ৰশ্নটো হৈছে কোন দেশত এজন পুৰুষে দুবাৰ বিয়া পতাটো অনিবাৰ্য হয় ইয়াৰ উত্তৰটো হৈছে হৰিদ্ৰা দেশত আজি শেষৰ অৰ্থাৎ দহ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত সকলোতকৈ বেছি জোৰত দৌৰিব পৰা ব্যক্তি কোন হয় ইয়াৰ উত্তৰটো হৈছে উচাইন বোল্ট গতিকে আজি আপোনালোকৰ মাজলৈ এইকেইটা প্ৰশ্নৰ উত্তৰ আগবঢ়ালোঁ যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব ধন্যবাদ